অসম মেঘালয়ক বিভক্ত কৰা এখন উমচিয়াং নৈ আৰু উমচিয়াং নৈখনত বহাগ মাহৰ কোনো এটা দিনত এনেধৰণে মৎস্য শিকাৰ কৰা হয় আৰু এই মৎস্য শিকাৰত অসম আৰু মেঘালয়ৰ দুয়োখন ৰাজ্যৰ জনসাধাৰণে অংশগ্ৰহণ কৰে আৰু এই মৎস্য শিকাৰৰ এটা বিশেষত্ব হ'ল ইয়াত বনৰীয়া যি বনৌষধি গছৰ শিপা এই খুন্দি পেলাই ইয়াত ৰস নিৰ্গত কৰা হয় আৰু এই ৰসটো ইয়াত পানীৰ লগত মিহলি হৈ যোৱাৰ পিছত ইয়াৰ মাছ কাছবিলাক নিচাশক্ত হয় আৰু নিচাশক্ত হোৱাৰ পিছত ইয়াৰ যিসমূহ মাছুৱাই আছে তেওঁলোকে মৎস্য শিকাৰ কৰে আৰু এই পৰম্পৰা মধ্যযুগীয়া পৰম্পৰা যিহেতু ডিমৰীয়া অঞ্চলটোত মৎস্য শিকাৰৰ এক পৰম্পৰা ৰজাদিনীয়া আৰু সেই পৰম্পৰাক সৰুগত কৰি এনেধৰণৰ অনুষ্ঠান অনুষ্ঠিত হৈ আহিছে কিন্তু অন্যান্য অনুষ্ঠানত যেনেধৰণৰ আনুষ্ঠানিকতা আছে আৰু এইটো মৎস্য শিকাৰত কোনো আনুষ্ঠানিকতা নাই ৰাইজে একেলগে লগ হৈ তেওঁলোকে এনেদৰে মৎস্য শিকাৰ